পুলিশ মানো আমার বড় গ্রহণের সাথে অলমান জায়গা সাথে দিয়ে কাম কাজবিলাক আছে, ইতিমধ্যে পতাকা উত্তোলন হ'ল, তাৰপিছত ৰথত ভান্তিৰ এখন স্থাপন কৰা হ'ল। এতিয়া এই ৰথখনকে তিনিদিনমান ৰাইজে ৰান্ধনি কৰি থাকিব আৰু সকলোৱে চুচুৱাই হেঁপাহ কৰিব। আৰু সেই তেনেকৈ চলাৰ পিছত আমাৰ কিছুমান সম্বৰ্ণা অনুষ্ঠান আছে, ভান্তিৰ ৰথোৎসৱ উপলক্ষে এখন স্মৃতিগ্ৰন্থ প্ৰকাশ কৰিব লোৱা হৈছে, সেইখন অনুষ্ঠান হ'ব। তাৰপিছত আমাৰ দেশ বিদেশৰ অতিথি আহিব, সেইসকলক আমি আমন্ত্ৰণ জনাইছোঁ, তেওঁলোক আহিব আৰু তেওঁলোকক আপ্যায়ন কৰিবৰ কাৰণে আমি পয় মানে হৈছে উৎসৱ, লেং মানে ৰথ, ৰথোৎসৱ। আৰু ৰথোৎসৱ পতা হয় তেতিয়া যেতিয়া এজন 40 বছৰতকৈ ওপৰত ভিক্ষু হৈ থকা এজন ভিক্ষু ঢুকায় আৰু তেখেতৰ নশ্বৰদেহ তেতিয়া প্ৰিজাৰ্ভ কৰা হয়। আৰু প্ৰিজাৰ্ভ কৰাৰ পিছত সুবিধাজনক সময়ত এবছৰৰ ভিতৰতে এটা ৰথোৎসৱ পাতিব লগা হয়। গতিকে সেই ৰথোৎসৱটো যেতিয়া ভান্তিজনে পাব তেতিয়াহে তেখেতে শান্তি পাইছে বুলি ধৰা হয়। আৰু এই উৎসৱটো যিহেতু একেবাৰে ৰেয়াৰ হয়, গতিকে সেই উৎসৱটো পাবৰ কাৰণে বিভিন্নজন ৰাইজে হেঁপাহ কৰে। আৰু ৰথখনত যিহেতু সংৰক্ষিত মিটাৰটো স্থাপন কৰা হয়, গতিকে সেই ৰথখন চুই পোৱাটো এটা মানে সৌভাগ্যৰ বুলি ধৰা হয়। এইটোতো আমাৰ অৰুণাচল আহিব, ত্ৰিপুৰা, অসমৰ গোটেই জিলাবিলাকৰ পৰা আহিব, যিবিলাক বৌদ্ধ ধৰ্মাৱলী লোক আছে, গতিকে জাতি বৰ্ণ নিৰ্বিশেষে আমি সকলোকে আহিবলৈ অনুৰোধ জনাইছোঁ। যিহেতু তেখেত এজন ধৰ্মগুৰু নাছিল, এগৰাকী সাহিত্যিক আছিল, পালি ভাষাৰ বিদগ্ধ পণ্ডিত, গতিকে সকলোৱে আহিছে। তেখেতৰ মৃতদেহ সংৰক্ষণ কৰি ৰখাত এনে বিশেষ সময় নাই, এটা বছৰৰ ভিতৰতে যেতিয়া সুবিধাজনক হয় তেতিয়া আমি অনুষ্ঠানটো পাতিব লাগে। তেখেত এতিয়া আজিৰ লগত এই ফেব্ৰুৱাৰীৰ লগত 7 মাহ হ'ব। তেখেতৰ 98 ইয়াৰ্ছত ঢুকালে যোৱা 24 আগষ্ট 2023 তাৰিখে, আৰু তেতিয়াৰ পৰা তেখেতৰ বডিটো মানে সংৰক্ষিত কৰা অৱস্থাত আছে। আৰু ইতিমধ্যে আজি প্ৰথম দিনটোত এটা গুৰুত্বপূৰ্ণ কাৰ্যসূচী হিচাপে তেখেতৰ কফিনটো য'ত প্ৰিজাৰ্ভ কৰি ৰখা হৈছে বডিটো, সেই কফিনটো আনি ৰথত স্থাপন কৰা হৈছে আৰু এতিয়াৰ পৰা অন্তিম দিনা দিনৰ 3 বজাত পৰিছে আৰু সেই 3 বজাত ৰথখন সৈতে তেখেতৰ কফিনটো জ্বলাই দিয়া হ'ব। আৰু এইটো সৌভাগ্যৰ কথা যে আমাৰ আসাম গভৰ্ণমেণ্টে ভান্তিৰ যিটো গুণাৱলী, সেই গুণাৱলীৰ প্ৰতি সন্মান জনাই তেখেতক ফুল ষ্টেট অনাৰ দিব। গতিকে এইটো এটা আমাৰ অসম চৰকাৰৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ সেইটো কৰাৰ কাৰণে। ওকে দিদি বাবু কই থাকো।